अपनी चाई आज लाइव आवार पुनः भारतीय सेना उदंगाले पाकिस्तानर कपटिया चरित्र बारामूलत संघर्ष निहत सन्त्रासबादीर मृतदेह उद्धार करिबलै जा भारतीय सेनालै गोलाबर्षण पाक सेनार संबाद मेलत एक कथा सदरी करिछे पीर प्रांजल ब्रिगेडर कमांडर ब्रिगेडियर पी एम एस ढिलने पारे पुरा बारामूलत चलिछिल सेना आरक्षीर अभियान এই অভিযানৰ সময়তে নিৰাপত্তাৰক্ষীৰে হোৱা সংঘৰ্ষত নিহত হৈছিল তিনিটা সন্ত্ৰাসবাদী ইয়াৰে দুই সন্ত্ৰাসবাদীৰ মৃতদেহ ভাৰতীয় সেনাই উদ্ধাৰ কৰে যদিও তৃতীয়টো সন্ত্ৰাসবাদীৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ যোৱাৰ সময়ত পাক সেনাই কৰিছিল ধাৰাসাৰ গুলীবৰ্ষণ ভাৰতীয় সেনাৰ সন্দেহ পাক সেনাই উদ্ধাৰ কৰিছে সন্ত্ৰাসবাদীটোৰ মৃতদেহ ইপিনে আন মৃত দুই সন্ত্ৰাসবাদীৰ পৰা অভিযানকাৰী সেনা আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ মাৰণাস্ত্ৰ আনহাতে পুৱাৰে পৰা চলা অভিযান সামৰি দিয়া হয় পাছত সন্ত্ৰাসবাদীৰ বিৰুদ্ধে সেন চকু ৰখা বুলিও কোৱা হয় মানে এফালে অভিযান সামৰা হয় কিন্তু সন্ধিয়াৰ ভাগত সন্ত্ৰাসবাদীৰ কাৰ্যকলাপৰ ওপৰত দৃষ্টি পোনপটীয়াভাৱে ভাৰতীয় সেনা দি আছে বুলি উল্লেখ কৰিছে আৰু আকৌ যাতে এনেধৰণৰ কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবে সৰ্বশক্তি প্ৰয়োগ কৰা বুলিও ভাৰতীয় সেনাই ইতিমধ্যে উল্লেখ কৰিছে ভাৰতৰ সভাপতিত্ব জি টুৱেণ্টি সন্মিলন সফলভাৱে সমাপন হ'ল তাৰ পাছতে যেন পাকিস্তানৰ চকু জ্বলিছে পাকিস্তানে ভাৰতৰ এই উন্নতি দেখিব পৰা নাই এফালে পাকিস্তানত দুৰ্ভিক্ষ এফালে পাকিস্তানত সামগ্ৰীৰ জুই চাই দাম তাৰ পাছতো পাকিস্তানে এনেধৰণৰ মৰ্ষা সেনা নাই পাকিস্তানে দুষ্কাৰ্য কৰিয়ে আছে পাকিস্তান পাকিস্তানৰ চৰকাৰ পাকিস্তানৰ সেনাবাহিনী আই এছ আই এই সকলোবোৰে মিলি এই কাম কৰি আছে সমান্তৰালভাৱে আমি কওঁ যে পাকিস্তান ইয়াতেই থমকি ৰোৱা নাই ইতিমধ্যে পাকিস্তানে পৰমাণু অস্ত্ৰও সাজু কৰিছে 170টা পরমাণু অস্ত্র এতিয়ালৈকে পাকিস্তানৰ হাতত আছে আৰু মার্কিন পরমাণু বিজ্ঞানীসকলে সন্দেহ প্রকাশ কৰিছে বা সম্ভাৱনা ব্যক্ত কৰিছে যে 2025ৰ ভিতৰত পাকিস্তানে 200টা পরমাণু অস্ত্র উৎপাদন কৰিব বা সাজু কৰিব এফালে দেশখনত ভয়ংকৰ সংকট কিন্তু তাৰ পিছতো নিজৰ যেন চৰিত্ৰ সলনি নকৰে চুবুৰীয়া ৰাষ্ট্ৰখনে আৰু এই ধৰণে ভাৰতীয় সেনাই যিহেতু উদ্ধাৰ কৰিছে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ বাৰামুলাত এই তিনি সন্ত্ৰাসবাদী নিহত আৰু এই ধৰণে এফালে জি টুৱেণ্টিৰ জৰিয়তে ভাৰতে যিধৰণৰ সফলতা অৰ্জন কৰিলে গোটেই বিশ্বত ভাৰতক লৈ চৰ্চা কিন্তু তাৰ পিছত ইতিমধ্যে পাকিস্তানৰ এই চৰিত্ৰ ওলাই পৰিছে এক প্ৰকাৰ যেন সহ্য হোৱা নাই ভাৰতৰ এই প্ৰশংসা বিশ্ব মঞ্চত ভাৰতৰ এই আজিৰ এটা বৃহৎ স্থিতি এটা দখল পাকিস্তানৰ যেন সহ্য হোৱা নাই আৰু তাৰ পিছতে এই ধৰণৰ কাৰ্যকলাপ পাকিস্তানৰ ভূমিৰ পৰা চলি আছে अभी इलाके के अंदर अभी भी सर्च चल रही है हमारी पार्टीज वहां तैनात हैं एंड अभी तक का ऑपरेशन जो कि 8 घंटे तक के लिए चला है इस ऑपरेशन के अंदर पाकिस्तान के 3 टेररिस्ट न्यूट्रलाइज कर दिए गए हैं 2 टेररिस्ट की बॉडी रिकवर की गई है 1 टेररिस्ट पाकिस्तान की साइड में जाके उसकी डेड बॉडी पड़ी है जिसका हमें अनुमान है कि उसकी बॉडी उधर से रिकवर कर दी गई है किसी से एंड ये ऑपरेशन दर्शाता है कि पाकिस्तान फौज किस तरीके से मुलव्वज है टेररिस्ट को हमारे यहां इन्फिल्ट्रेट करने की मदद करती है उनकी फायर सपोर्ट देती है और मॉरल सपोर्ट देती है एंड कश्मीर के अंदर किस प्रकार से पाकिस्तान की फौज मुलव्वज है यहां पे हमारे पीस और सिक्योरिटी को हार्म करने के लिए देखिए ये इनका टेररिस्ट का ये एक पुराना मोडस ऑपरेंडी है कि जब ये इन्फिल्ट्रेट करने की कोशिश करते हैं ये बुरे मौसम का लहजा लेते हैं एंड आप देख रहे हैं पिछले 48 घंटे से यहां हमारे बहुत बारिश पड़ रही है और मौसम बड़ा खराब था तो इस चीज का फायदा उठाने की कोशिश की है इन्होंने एंड जब भी ये इन्फिल्ट्रेट करने की कोशिश करते हैं पाकिस्तान की फौज जो वहां पूछते रहती है वो मुलविज रहती है इनकी सपोर्ट के दौरान एंड इस ऑपरेशन में जिस प्रकार से वो तीसरे टेररिस्ट को उन्होंने एक्सफिल्ट्रेट करने में कोशिश मदद की ये पाकिस्तान फौज की जो इन्वॉल्वमेंट है उसको मुलविज करता है एंड ये पूरा ऑपरेशन जॉइंटली कंडक्ट किया गया इंडियन आर्मी जम्मू एंड कश्मीर पुलिस एंड हमारी इंटेलिजेंस एजेंसी के साथ इस ऑपरेशन के अंदर जब ये कॉन्टैक्ट इस्टेब्लिश हुआ तो जम्मू एंड कश्मीर पुलिस की एसओजीज भी एक्शन में आई उन्होंने भी वहां पे आके हमारे साथ कॉर्डन में पार्टिसिपेट किया और ये पूरी इंटेलिजेंस इकट्ठी इंटेलिजेंस थी फौज की इंटेलिजेंस इंटेलिजेंस एजेंसीज की इनपुट्स और जम्मू एंड कश्मीर की इंटेलिजेंस इनपुट्स के ऊपर ভাৰতৰ সফলতা জ্বলিছে চিৰশত্ৰু পাকিস্তান পাক সেনাই জম্মু কাশ্মীৰত সৃষ্টি কৰিছে অশান্তিৰ কপটীয়া পাকিস্তানী সেনাৰ ছত্ৰছায়া জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীয়ে সংঘটিত কৰি গৈছে কুটাঘাত
भारत सफलत पाकिस्तान जलिसे भारते सफलतार G20 पातिले G20 सदस्य राष्ट्रर लगते केबाटाओ आंतरराष्ट्रीय संस्था केबाखनो अतिथि राष्ट्रय अंशग्रहण करिले अनेक देशे G20ৰ অধ্যক্ষতা কৰা ভাৰতৰ গুণগান গালে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ভাৰতৰ এনে কূটনৈতিক জয়যাত্ৰা সহজভাৱে ল'ব পৰা নাই চুবুৰীয়া পাকিস্তানে পাকিস্তানী সেনাই অশান্তিৰ সৃষ্টি কৰিব বিচাৰিছে জম্মু কাশ্মীৰত কপটীয়া পাকিস্তানী সেনাই জম্মু কাশ্মীৰৰ ভিন্ন স্থানত আক্ৰমণ কৰিবৰ বাবে প্ৰেৰণ কৰিছে ইটোৰ পিছত সিটো সন্ত্ৰাসবাদী গোট পাক সেনাই সকলো প্ৰকাৰে সহায় সহযোগিতা আগবঢ়ায় প্ৰকৃত নিয়ন্ত্ৰণ ৰেখা পাৰ কৰাই ভাৰতৰ ভূখণ্ডত প্ৰৱেশৰ সুবিধা কৰি দিছে সন্ত্ৰাসবাদী গোটক আৰু তাৰে পৰিপ্ৰেক্ষিতত জম্মু কাশ্মীৰত সংঘটিত হৈছে ভাৰতীয় সেনা আৰক্ষীৰে পাক সন্ত্ৰাসবাদী গোটৰ ইটোৰ পিছত সিটো গুলীয়াগুলীৰ ঘটনা পাকিস্তানী সেনাৰ কুচক্ৰান্ত বাৰে বাৰে বিস্ফল কৰিছে ভাৰতীয় সেনা আৰক্ষীয়ে একে সময়তে নিউজ 18ৰ হাতত পৰিছেহি এক্সক্লুচিভ তথ্য ড্ৰোনৰ সহায়েৰে পাক সন্ত্ৰাসবাদী সংগঠন লস্কৰ ই তৈবাই এটা সন্ত্ৰাসবাদীক প্ৰেৰণ কৰিছে পঞ্জাৱলৈ আৰু তাৰে সত্যতা প্ৰতিপন্ন কৰি পাক সন্ত্ৰাসবাদী ড্ৰোন প্ৰশিক্ষণ কেন্দ্ৰৰ এটা এক্সক্লুচিভ ভিডিঅ' নিউজ 18ৰ হাতত পৰিছে লস্কৰ ই তৈবাৰ এটা প্ৰশিক্ষণ কেন্দ্ৰত চলিছে ড্ৰোনৰ দ্বাৰা মানুহক লৈ যোৱাৰ আখৰা ভিজুৱেলটোত স্পষ্টভাৱে দেখা গৈছে এখন ড্ৰোনৰ সহায়ত এজন মানুহক কঢ়িয়াই নি পানীত পেলোৱা দৃশ্য এইখন ড্ৰোনৰ সহায়ত 70 কিলোগ্ৰাম পৰ্যন্ত ওজন পৰিবহণ কৰিব পাৰি পাকিস্তানৰ চাকৰগড়ৰ প্ৰায় এমাহ পূৰ্বৰ এই ভিজুৱেলটো এতিয়া পোহৰ হৈ আহিছে একে সময়তে পোহৰ হৈ আহিছে কপটীয়া পাকিস্তানৰ দূৰভিসন্ধি ভাৰতৰ সফলতাত হিংসা জ্বলি পুৰি যোৱা পাকিস্তানে জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদী আক্ৰমণৰ সহায়েৰে অস্থিৰ কৰিব বিচাৰিছে ভাৰত আফগানিস্তান সীমান্ত তথা বেলুচিস্তানত মুখ থেকেচা কোৱা পাকিস্তান সেনাই কাশ্মীৰ অশান্ত কৰি থাকিব খুজিছে মুখলজ্জা কিন্তু ভাৰতীয় সেনা আৰক্ষীয়ে বাৰে বাৰে তুলিচাট কৰিছে কপটীয়া পাকিস্তানৰ উৎকৌশ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম ডট ইষ্ট জম্মু কাশ্মীৰত এফালে সেনা আৰক্ষীৰ অভিযান আনফালে যেন আনন্দ উৎসৱ ঢোল বজাই আনন্দ প্ৰকাশ সাধাৰণ জনতাৰ কিন্তু কিয় জম্মু কাশ্মীৰত আবতৰীয়া ঢোল বাজিছে আৰক্ষীৰ এক অভিযানৰ সমান্তৰালকৈ জম্মু কাশ্মীৰত আনন্দ উৎসৱ চলিছে সাধাৰণ লোকে ঢোল আনন্দ কৰিছে জম্মু কাশ্মীৰ এতিয়া সলনি হৈছে সাধাৰণ লোকে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে মাত মাতিছে ওলাই আহিছে তেনে এখন ছবিকে দেখা গ'ল জম্মু কাশ্মীৰৰ কিস্তৱাৰত কিস্তৱাৰত জম্মু কাশ্মীৰ আৰক্ষীৰ অভিযান চলিছে জম্মু কাশ্মীৰ আৰক্ষীয়ে 13টাকৈ সন্ত্ৰাসবাদীৰ সম্পত্তি জব্দ কৰিছে ইটোৰ পিছত সিটো সন্ত্ৰাসবাদীৰ সম্পত্তি বিচাৰি নটিচ জাৰি কৰিছে নিৰ্দিষ্ট সময়ত আৰক্ষীক ধৰা নিদিলে জব্দ কৰা হ'ব সকলো সম্পত্তি নঈম আহমদ এট দা ৰেট আমিৰ উৰ্ফ গাজী সন অফ নৱী গুণ্ডনা আৰ অ' নিয়াৰ জামিয়া মছজিদ কিস্তৱাৰ যো কি এফ আই আৰ নম্বৰ 272/2022 মে মুলৱিছ থা যো ফৰাৰ চল ৰহা হে উছকো যে এলান কিয়া জাতা হে কি ও আপনে আপ কো কানুন কে হাৱালে কৰ দে নহি তো যো মজিদ কাৰবাই হে নেক্সট ও ফৰমাই জায়েগী লক্ষণীয়ভাৱে সম্পত্তি জব্দৰ নটিচ জাৰি কৰা 13টা সন্ত্ৰাসবাদীয়ে পাকিস্তানত বাহৰ পাতি আছে
চেনাব উপত্যকা আৰু কাহৰিয়া অঞ্চলত সন্ত্ৰাসবাদী কাৰ্যকলাপৰ পুনৰ উত্থানৰ চেষ্টা কৰি আহিছে এই পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদী কেইটাই। কিস্তোৱাৰ আৰক্ষীৰ স্পেচিয়েল ইনভেষ্টিগেশ্যন ইউনিটে জব্দ কৰে 13টাকৈ সন্ত্ৰাসবাদীৰ সম্পত্তি। সন্ত্ৰাসবাদীৰ সম্পত্তি জব্দৰ সময়ত ঢোল বজাই আনন্দ কৰাটোৱে এখন নতুন জম্মু কাশ্মীৰৰ কথাকে সূচাইছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। লাইভ আৱৰত এইখিনিতে লম আন এটা বাণিজ্যিক বিৰতি। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে। যি শিখৰ, ৰজনীগন্ধা, কমলা পচন, তুলসী ইত্যাদি জনপ্ৰিয়, সেই আপোনাৰ মাজত জনপ্ৰিয়তা লাভ কৰা এই ব্ৰেণ্ডসমূহৰ মাজত এই অত্যধিক বিষাক্ত দ্ৰব্য মিহলি হৈ আছে। শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ত এটা ৰাজহুৱা স্বাৰ্থজড়িত গোচৰৰ শুনানিত এইখিনি তথ্য প্ৰকাশ কৰিছে ৰাজ্য চৰকাৰৰ মহাধিবক্তা দেৱজিৎ শইকীয়াই। ৰাজ্যৰ বজাৰত উপলব্ধ সৰ্বমুঠ 43টাকৈ ব্ৰেণ্ডত মিহলি হৈ আছে এই মাৰাত্মক বৰ্বী মেগনেচিয়াম কাৰ্বনেট। হয়, এই মেগনেচিয়াম কাৰ্বনেটযুক্ত পাণ মছলা গুটখা আপুনি খাই আহিছে প্ৰতিদিনে। বহুতৰে এই বদ অভ্যাস আছে, গুটখা পাণ মছলা অবিহনে যেন এটা সময়ো পাৰ নহয়। গতিকে এই যদি বদ অভ্যাস আপোনাৰ আছে, তেতিয়াহ'লে আজিয়েই ত্যাগ কৰক আপোনাৰ সেই বদ অভ্যাস, নহ'লে আপোনাৰ জীৱনলৈ নামি আহিব পাৰে কাল অমানিশা। হয়, আপুনি ঠিকেই শুনিছে, এই গুটখা পাণ মছলাসমূহত বিষাক্ত মাৰাত্মক মেগনেচিয়াম কাৰ্বনেট মিহলি হৈ থকাৰ কথা খোদ স্বীকাৰ কৰিছে শুনানিত চৰকাৰে। ৰাজ্য চৰকাৰৰ এই স্বীকাৰোক্তিৰ পাছতেই গুৱাহাটী কৰ্কট ৰোগৰ ক্ষেত্ৰত 90% অৰিহণা যোগাই আহিছে। যদি আমি চাওঁ, ইতিমধ্যেই এই গুটখা পাণ মছলা সেৱন কৰাৰ ফলত মুখ গহ্বৰৰ কোম্পানীৰ বিৰুদ্ধে কিন্তু আজি পৰ্যন্ত চৰকাৰে গ্ৰহণ কৰা নাই কোনো দৃষ্টান্তমূলক এটা ব্যৱস্থা। আৰু এনে বিষাক্ত পাণ মছলা তথা গুটখা নিষিদ্ধ কৰাৰ বাবেই এখন ৰাজহুৱা স্বাৰ্থজুতি উচ্চ ন্যায়ালয় কঠোৰ হৈছে। এই কথা চৰকাৰে স্বীকাৰোক্ত যে মেগনেচিয়াম কাৰ্বনেট আছে ৰাজ্যত প্ৰচলিত 43বিধ পাণ মছলা আৰু গুটখাত, আৰু যাৰ পৰিপ্ৰেক্ষিতত যিসমূহ পুঁজিপতি গোষ্ঠী আছে, এই পুঁজিপতি গোষ্ঠীসমূহে এনেধৰণৰ বিষাক্ত পাণ মছলা আৰু গুটখা প্ৰস্তুত কৰা যিসমূহ প্ৰতিষ্ঠান আছে, এই প্ৰতি দৃষ্টি নিবদ্ধ থাকিব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ চৰকাৰৰ ওপৰত। নমস্কাৰ, এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম। মই প্ৰাংক্ষা কৰিছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে। সাধাৰণতে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীক দেশতেই সমালোচনা কৰা হয়। ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ সমালোচনাত ৰাহুল গান্ধী সৰব হৈ পৰে, ছোনিয়া গান্ধী সৰব হৈ পৰে, কেজৰিৱাল সৰব হৈ পৰে, কিন্তু সেইগৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ৰাছিয়াৰ ৰাষ্ট্ৰপতি কিয় হঠাৎ প্ৰশংসা? কাইলৈ বিশ্বকৰ্মা পূজা। ৰাজ্যৰ চৌদিশে এতিয়া বিশ্বকৰ্মাক আদৰাৰ চলিছে ব্যাপক প্ৰস্তুতি। বিভিন্ন বয় বস্তুৰে ভৰি পৰিছে বজাৰ হাট, আৰু আমি দেখুৱাই আছো আপোনালোকক ইয়াত গোৱালপাৰা চহৰৰ নতুন বজাৰৰ দৃশ্য। গোৱালপাৰা চহৰৰ নতুন বজাৰৰ পূজাৰ বিভিন্ন বয় বস্তুৰে ভৰি পৰা পৰিলক্ষিত হৈছে, ভাল লগা এটা পৰিৱেশ। আৰু গোৱালপাৰাৰ পৰা এক প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক ৰিংকু দাসৰ। আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লম, নমস্কাৰ। কাইলৈ বিশ্বকৰ্মা পূজা, বিশ্বকৰ্মা পূজা উপলক্ষে দেখা গৈছে গোৱালপাৰা বজাৰত ভৰি পৰিছে বিশ্বকৰ্মা পূজাৰ বিভিন্ন সামগ্ৰী। আৰু এই মুহূৰ্তত মই ফুৰি আছোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰত। আৰু এই নতুন বজাৰত প্ৰতি বছৰে দেখা যায় বিশ্বকৰ্মা পূজাৰ আগ মুহূৰ্তত এনেধৰণৰ বিশ্বকৰ্মা পূজাৰ বিভিন্ন সামগ্ৰী। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰৰ পৰা দেখুৱাইছে এনেধৰণৰ বিভিন্ন ধৰণৰ ফুলৰ মালাৰ লগতে বিশ্বকৰ্মা পূজাত ব্যৱহৃত বিভিন্ন সামগ্ৰীৰে ভৰি পৰে। আৰু প্ৰতি বছৰে দেখিবলৈ পোৱা যায় এনেধৰণৰ যে বিশ্বকৰ্মা পূজাৰ পাকখনত গোৱালপাৰা চহৰত যি নতুন বজাৰত দেখা যায় এনেধৰণৰ পূজাৰ বিভিন্ন সামগ্ৰী আমি দেখিছোঁ। শাৰী শাৰীকৈ এনেধৰণৰ যি ফুলৰ বিশ্বকৰ্মা পূজাত ব্যৱহৃত যি ফুল, এই ফুলৰ মালা ইতিমধ্যে ইয়াত ৰখা হৈছে। আৰু বিভিন্ন ধৰণৰ বিশ্বকৰ্মাৰ ফটো ইয়াত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে। আপোনাৰ দোকান নেকি? অঁ, কি কি আনিছে এইবাৰ পূজাত? মালা, বিশ্বকৰ্মাৰ ফটো, এইবিলাকেই আনিছে। প্ৰতি বছৰে দিয়ে আপোনালোক? প্ৰতি বছৰে দিয়ে। গ্ৰাহক আহে নহয়, বিক্ৰী হৈ আছে? বিক্ৰী হয়, আজি বিক্ৰী নাই, কাৰণ দুটা এটা কাষ্টমাৰ আহি আছে। দাম কেনেকুৱা পুৰা মাৰাবিলাকৰ? দামটো আন আন বছৰ যেনেকুৱা আছে এইবাৰো সেনেকুৱাই, দাম বাঢ়া নাই। নতুন ডিজাইনৰ মালা? নতুন নতুন ডিজাইনৰ মালা আহিছে গোটেই।
আপোনাৰ দোকান হয় কেনেকুৱা কি কি আনিলে পূজাত আমি বিশেষকৈ আমাৰ মালা তাৰপিছত ধৰি লওক গাড়ীৰ যিবিলাক বস্তুবিলাক আহে তাৰপিছত পূজাৰ সামগ্ৰী গোটেইখিনি ৰাখোঁ নতুন ডিজাইনৰ কেনেকুৱা মালা নতুন ডিজাইনৰ মোটামুটি মালা আহিছে আগৰো আছে আগৰ ডিজাইনবিলাকো আছে নতুন ডিজাইনৰ কিছু কালেকশ্যন হৈছে নতুনকৈ দাম বাঢ়িছে নেকি দাম মানে যথেষ্ট বাঢ়িছে মানে আগৰ তুলনাত যিটো যি হাৰত মানে মানে কিনা আছিল তাতকৈ বহুত যথেষ্ট বাঢ়িছে প্ৰতি বছৰে দিয়ে আমি